নমস্কাৰ সকলোকে মোৰ চেনেলত স্বাগতম জনাইছো। আজি কইনাৰ কাৰণে মেখেলা চাদৰ কেনেকৈ পিন্ধিব পাৰে তাৰ এটা ষ্টাইল দেখুৱাম। বহুত সহজ হয়। আমি নৰ্মেলি যেনেকৈ মেখেলা চাদৰ পিন্ধো তেনেকৈ পিন্ধিব লাগে। আগটো পাছফালে দীঘলকৈ দি পেলাই আগলৈ আনি পেলাই তাৰ পাছত ইয়াত আমি পিন মাৰি লম। তেন্তে চাওঁ আহক এই ভিডিঅ'টো। কিন্তু তাৰ আগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু সাইডত বেল বাটনটো আছে তাকো ক্লিক কৰি ল'ব যাতে আপোনালোকে সদায় নটিফিকেশন পাই যায় যেতিয়া মই নতুন ভিডিঅ' আপলোড কৰোঁ। আৰু মোক ফেচবুক আৰু ইনষ্টাগ্ৰামতো ফলো কৰিব পাৰে। মই আইডি স্ক্ৰীনত দি দিম। তেন্তে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। মই হিল পিন্ধি পেলাই মেখেলাখন অলৰেডি পিন্ধি ল'লোঁ। এনেকৈ তিনিটা কুচ দি পেলাই সোঁফালে খুচি লৈছোঁ। এতিয়া মেখেলা চাদৰযোৰ একদম নৰ্মেলকৈ যেনেকৈ আমি মেখেলা চাদৰ পিন্ধোঁ তেনেকৈ পিন্ধিব লাগে, কিন্তু আগটো আমি বহুত দীঘলকৈ ৰাখিব লাগিব। নৰ্মেলি আমি আঁঠুতকৈ অকণমান তললৈকে আগটো দিওঁ। এতিয়া এটা আগ এইফালে খুচিম যাতে পিছফালৰ যিটো আগটো হয় বহুত দীঘল হয়, আৰু তাৰ আগটো আমি মেলি পেলাই এইফালে আগফালে টানি ল'ম। তেন্তে চাওঁ আহক। এইখন চাদৰখন মই এনেকৈ জাপি লৈছোঁ আগতীয়াকৈ, নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব। আমি যেনেকৈ চাদৰখন জাপোঁ তেনেকৈ জাপিব। আপোনালোকে কিমান বহলকৈ দিয়ে, কুচটো ঠেককৈ দিয়ে, এইটো আপোনালোকৰ ওপৰত আছে। তেন্তে নিজৰ হিচাপত দি ল'ব। তাৰপিছত মই এইফালে তলত আগত ইয়াত পিন নাই মৰা। জাপিবৰ সময়ত ইয়াত পিন মাৰি লৈছিলোঁ, কিন্তু এতিয়া মই পিনটো খুলি দিলোঁ আৰু ইয়াত পিন মৰা আছে। মই অলপমান ইস্ত্ৰি কৰি লৈছোঁ যাতে এইফালে যিকেইটা ভাঁজ হয় ভালকৈ শ্বাৰ্পলি বহে। এতিয়া এইখন চাদৰখন লৈ পেলাই আমি নৰ্মেলি ইমানমান দীঘলকৈ লওঁ আগটো পিছফালৰ ইমানমান। এতিয়া আমি কি কৰিব লাগিব, এইটো আমি দীঘলকৈ ল'ম। এতিয়া ইমানমান দিব লাগিব। এইফালে কমকৈ ৰাখিব লাগিব যাতে এই লেফ্ট ছাইডে আমি অলপমানকৈ খুচিব পাৰোঁ। আৰু এতিয়া এই আগটো তলত চুঁচৰি গৈছে। মই এনেকৈ দি ল'ম। তাৰপিছত চাওঁ কিমান পাইছেগৈ। মোৰ এখন চাদৰখন এইটো আগটো ইমানমান পাইছে। এতিয়া এইটো ডিপেণ্ড কৰে আপোনালোকৰ চাদৰখন কিমান দীঘল। যদি বেছি চুটি যেন হয় তেতিয়া এনেকৈ খুচি ল'ব পাৰে। এতিয়া মই ইমানকৈ দি পেলাই এতিয়া চাম। এতিয়া আগটো মই এনেকৈ জিগজেগকৈ খুচি ল'ম। ইয়াত মোৰ সন্মুখত আইনা নাই কাৰণে মই গম পোৱা নাই কিমান খুচিব লাগে। এতিয়া এনেকৈ যেনেকৈ সুবিধা হয় আপোনালোকৰ পিন্ধে, যেনেকৈ যি ধৰণে কুচবোৰ দিয়ে চুকটোত, ডাঙৰকৈ দিয়ে সৰুকৈ দিয়ে। পিন এটা মাৰি লৈছোঁ। এতিয়া ব্লাউজৰ কান্ধত চাদৰখন পিন মাৰি ল'ম। এতিয়া এই কুচকেইটা এইফালে মিলাই পেলাই মই ব্লাউজৰ চুকটোতে পিন মাৰি ল'ম। এতিয়া এখন চাদৰখন যে পাছফালে ওলমি আছে, পাছফালেদি নি পেলাই আমি এনেকৈ টানি ল'ম। বহুত সহজ। যেনেকৈ মেখেলা চাদৰ পিন্ধি ল'ব। এইটো কিন্তু মন কৰিব লাগে, এইটো অকণ এইফালে সৰুকৈ কুচটো দিব লাগে যাতে আগটো দীঘল হয় আৰু আমি এইফালে আগফালে টানিব পাৰোঁ এনেকৈ। এতিয়া কুচবোৰ অলপমান মিলাই ল'ম। আৰু চবেই অলপমান বেলেগ বেলেগ ধৰণে পিন্ধে। কোনোবাই বেছিকৈ টানি পেলাই পিন্ধে, কোনোবাই ইমানমান ওলমাই পিন্ধে। মই ইমানমানতে পিনটো মাৰিম। ইমানমানত মই পিন মাৰি লৈছোঁ। পাছফালে এনেকুৱা হৈছে। কাপোৰযোৰ পিন্ধা কমপ্লিট হৈ গ'ল। এতিয়া কামাৰবন্দ মাৰে যদি আপোনালোকে লগাব পাৰে, এনেকৈ কঁকালত লগাবলৈ পায়, এনেকৈ লগায়। আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিলে। যদি ভাল লাগিছে তেন্তে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেন্তে আজিলৈ আহোঁ। মই সোনকালে লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে।